আমাৰ অসমত অতীজৰ পৰা গাহৰি পালন কৰি থকা হৈছে আৰু আমাৰ সাধাৰণ মানুহখিনি সাধাৰণতে সদায়ভাৱে গাহৰি পালন কৰিছিল যদিও লাহে লাহে এতিয়া মানুহখিনিয়ে বিজ্ঞানসন্মতভাৱে গাহৰি পালন কৰিব আৰম্ভ কৰিছে আৰু মানুহখিনি যথেষ্ট আগবাঢ়িও আহিছে আৰু আমাৰ অসমত সাধাৰণতে গাহৰিবোৰৰ লোকেল ভেৰাইটি পোৱা আছিল কিন্তু এতিয়া লাহে লাহে ইয়াতে নিউ হেম্পশ্বায়াৰ লাৰ্জ ইয়ৰ্কশ্বায়াৰ লাৰ্জবিলাক আদি পোৱা হৈছে আৰু মানুহখিনিয়ে যথেষ্ট আগ্ৰহান্বিত হৈছে সাধাৰণতে গাহৰি পালনটো যথেষ্ট লাভজনক ব্যৱসায়ত কম মূলধনতে সাধাৰণতে এই ব্যৱসায় আৰম্ভ কৰিব পৰা যায় আৰু সেয়েহে মানুহখিনিয়ে যথেষ্ট আগ্ৰহান্বিত হৈছে কিন্তু ব্যৱসায়টো আগ্ৰহ ছাকচেছ কৰিবৰ কাৰণে আমি সাধাৰণতে যিটো প্ৰতিকাৰৰ ব্যৱস্থা সেইটো গ্ৰহণ কৰিব লাগে আৰু প্ৰতিকাৰৰ ব্যৱস্থাটো গ্ৰহণ কৰিলে বেমাৰ আজাৰৰ পৰা মুক্ত হৈ থাকিব পৰা যায় আৰু এখন ফাৰ্মে উন্নতি কৰিব পাৰে গাহৰি মূলতঃ বেমাৰ হৈ আপোনাৰ সোৱাইন ফিভাৰ ধৰক এমাহত সোৱাইন ফিভাৰ ভেকচিনটো দিব লাগে আৰু 6 মাহৰ মূৰে মূৰে তাক ব্যৱস্থাটো কৰিব লাগে আন এটা বেমাৰ আছে গাহৰি আছে আপোনাৰ সাৰ্কোভাইৰাছটো সাৰ্কোভাইৰাছৰ কাৰণে ভেকচিনটো দিব লাগে 3 মাহত দিব লাগে ইয়াৰ দ্বাৰা আপোনাৰ যিটো গ্ৰোথটো প্ৰমোট হয় আপোনাৰ ৰিপ্ৰডাক্টিভ চিষ্টেমটো সুবল হয় আৰু গাহৰিখিনিয়ে যিটো আপোনাৰ পোৱালিৰ সংখ্যাটো যথেষ্ট বৃদ্ধি হয় আমাৰ অসমত সাধাৰণতে হেম্পশ্বায়াৰ আৰু ইয়ৰ্কশ্বায়াৰতে পালন কৰা হৈছে লগতে লাৰ্জবিলাকো পালন কৰা হৈছে সেইকাৰণে এইকেইটা যিকেইটা গাহৰি এইকেইটা মোৰ ৰেডি কৰোঁতে তাৰমানে মই বাহিৰৰ পৰা আনিছোঁ জয়পুৰৰ পৰা আছে পাঞ্জাৱৰ পৰা আছে ইয়াত লখিমপুৰৰ পৰাও আছে তেজপুৰৰ পৰাও আছে গোটেই মানে দেশৰ গাহৰিয়ে আছে ইয়াতে অলপটো তাৰপিছত মই দেখিছোঁ যে এখন ব্ৰিডিং ফাৰ্ম যদি কৰিবলৈ হয় ভালকৈ নিজে ব্ৰিডিং ষ্টক এটা তৈয়াৰ কৰি ল'ব লাগিব এইখিনিও আই এম নট হেপী উইথ দেম একচুৱেলি মই এইখিনিও মানে এইটো বছৰৰ ভিতৰতে মই বহুতখিনি ইয়াৰ পৰা উলিয়াই যিমান পাৰোঁ নিজৰ ভাল পোৱালি ৰাখিম এনেকৈ কৰি মই সিলেকশ্যন এটা কৰি এইখিনি ব্ৰিডিং মোৰ পচন্দমতে ব্ৰিডিং ষ্টক এটা হ'বলৈ তাৰমানে মোৰ আৰু 1 বছৰ লাগিব আচলতে এইখন আমাৰ ব্ৰিডিং ফাৰ্ম কিন্তু আমাৰ আৰু এখন ফাৰ্ম এতিয়া আমি মই পাৰ্টনাৰশ্বিপত আৰু এখন ফাৰ্ম লৈছোঁ আমি সেইখন ফেটেনিং ফাৰ্ম কৰিম বুলি প্লেন কৰি থৈছোঁ কামখিনি মানে অলপ স্পেচিয়েলাইজ কৰি ল'ব বিচাৰিছোঁ যাতে আমাৰ ফাৰ্মত কাম কৰা ল'ৰাখিনিৰ কাৰণেও সুবিধা হয় নহ'লে বৰ মিক্সড কাম মানে কাৰণ পোৱালিক বহুত যত্ন লাগে গৰ্ভৱতী মাকজনীক যত্ন লাগে আৰু পোৱালিকটো অত্যন্ত যত্ন লাগে যাতে আমাৰ ফ'কাছটো তাৰমানে বেলেগত গুচি নাযায় আমি সেইকাৰণে এইখন গোটেই ব্ৰিডিং ফাৰ্ম কৰি পোৱালিৰ কাৰণে যাতে মানে পোৱালিৰ যত্ন মাকৰ যত্ন ভালকৈ ল'ব পাৰোঁ আমি এইখন ফাৰ্ম অকলে সেইটো কাৰণে ৰাখিছোঁ এতিয়া ফিডিং প্ৰেক্টিছটো আপুনি কেনেধৰণে কৰিছে বিশেষকৈ আপুনি প্ৰেগনেণ্ট চাওঁ বা বুঢ়ো বা আমাৰ এইখন ফাৰ্মত এতিয়া আমি ৰেডিমেড ফিডে দিওঁ পূৰা ৰেডিমেড ফিডত আমি আৰু চলাই আছোঁ আৰু পোৱালিৰ ক্ষেত্ৰত আমি আপোনালোকে জানে চাগে হেৰি কি কয় ফিডবিলাকো বিভিন্ন পায় তাৰমানে পোৱালিৰ কাৰণে এটা ধৰণৰ ৰেচিপি আহে গৰ্ভৱতীবিলাকৰ কাৰণে এটা গাখীৰ খোৱা মাকবিলাকৰ কাৰণে এটা অলপ দিনৰ আগতে কিন্তু নাছিলে ইমান চইচ এতিয়া বেলেগ বেলেগ ফিড কোম্পানী আহিছে চইচবিলাকো আমাৰ আহিছে আৰু এতিয়া সেইকাৰণে কিছুমান প্ৰব্লেম আমাৰ নাইকিয়া হৈছে যেনেকৈ আগতে দেখোঁ যে গাহৰিজনী 1 সপ্তাহ হ'ল কি নাই গাখীৰ নাইকিয়াই হ'ল পোৱালিবিলাক ক্ষীণাই যায় কিন্তু এতিয়া যিবিলাক নতুন ফিড আহিছে সেইবিলাকত এই প্ৰব্লেমবিলাক নাই তাৰমানে আৰু পোৱালিবিলাকৰ এনিমিক হেৰিটো আপোনালোকে আইৰণ ইনজেকশ্যন আইৰণ মইতো 2 নম্বৰ দিনৰ পৰা আইৰণ ড্ৰপ দিওঁ তাৰপিছত মই 14 নম্বৰ দিনত 0.5 ml উইথ আইৰণ 0.5 ml ডিষ্টিল ৱাটাৰৰ লগত এটা ইনজেকশ্যন দিওঁ বহুতে 4 দিনতো ইনজেকশ্যন দিয়ে কিন্তু মোৰ মানে আমাৰ ফাৰ্মত আজিকালি কৰিছোঁ যে আমি 10 দিনীয়া তলৰ পোৱালিক আমি ইনজেকশ্যন নামাৰোঁ যিমান পাৰোঁ মনটোও বেয়া লাগে আৰু সিহঁতৰ এটা হেৰিও হয় ষ্ট্ৰেছো হয় সেইকাৰণে আমি 14 দিনতে আইৰণ ইনজেকশ্যন এটা দিওঁ তেতিয়ালৈকে আমি কোনোবা এটা দিনত আমি আইৰণ ড্ৰপ দিলোঁ কোনোবা এটা দিনত আমি ভিটামিন দিওঁ কোনোবা এটা দিনত আমি পেটৰ কাৰণে মানে এই হেৰি টাইপৰ প্ৰ'বায়'টিক টাইপৰ দিওঁ এনেকৈ 14 দিন আমি কিবা কিবি খুৱাই 1 ml খুৱাই থাকোঁ আৰু